오 shit! 오 마이 갓. 예 버거반. 오 마이. 예 버거반. 에이 끼. 버갈린 유명한 사람이 끼. 노튼 버서. 허컬의 아카 우디프나레 바츠이 타게. 허컬의 밥에 지 골 골. 포르니 버서 투테 골. 노튼 버서 자데 허컬의 카르네. 팔 허이 쿠컬 허이. 몽골모이 허이 타레 카모나 커레. আজির বিষয় বস্তুটো হল এক্সিডেন্ট আমার অসমত সঘনাই বহু এক্সিডেন্ট হল 2024 চনৰ আৰম্ভণিৰ পৰা এতিয়ালৈকে প্ৰতিদিনে কেৱল এক্সিডেন্ট এক্সিডেন্ট আৰু এই এক্সিডেণ্টত বহুতৰে প্ৰাণ গ'ল তাৰ একমাত্ৰ কাৰণ হল অসাৱধানতা কয় যে কেৱল ভাগ্য লিখন বুলি সেয়া ভাগ্য লিখন নহয় এটা কথা আমি সকলোৱে মানি চলিব লাগিব সেয়া হল সাৱধানৰ মাইণ্ড নাই হয় কেইটামান এক্সিডেণ্ট মৰো হৈ গৈছে কি কাৰণে হয় আমি সকলোৱে ইয়াৰ বিষয়ে আলোচনা কৰিবই লাগিব কিছুমানে কি কৰে জানে অভাৰ ট্ৰেকিং কৰে দুদিনমান আগৰ কথা মই গুৱাহাটীলৈ গৈছিলোঁ সাধাৰণতে মই গুৱাহাটীত যাবলৈ খুবেই টান পাওঁ একমাত্ৰ কাৰণ হ'ল ট্ৰেফিক জাম গুৱাহাটীত বহুত ফ্লাইঅভাৰ নিৰ্মাণ কাৰ্য চলি আছে যাৰ কাৰণে অত্যধিক ট্ৰেফিক হয় আৰু সেই মুহূৰ্তত কি হয় জানেনে আপুনি গৈ থকা অৱস্থাত আপোনাৰ আগত যদি অকণমান খালী থাকে থাকে তেতিয়াহ'লে বাওঁফালৰ পৰা হওক সোঁফালৰ পৰা গাড়ী এখন সোমোৱাই দিয়ে মানুহবোৰ কেলেই ইমান আতুৰ হয় তেওঁ হয়তো মোতকৈ 5 মিনিট আগত গৈ পাব তাৰ কাৰণেতো পৰিয়ালৰ জীৱন বিপন্ন কৰিব নোৱাৰি আৰু কেইটামান লাইভ এক্সিডেণ্ট মই সাক্ষী বহন কৰিছোঁ সাৱধানতাৰ মাৰ নাই এই কথাটো ঠিকেই কাৰণ চাওক যোৱা বছৰ মোৰ সৰু ল'ৰাটোৰ এটা ভীষণ এক্সিডেণ্ট হৈছিল যদি সি হেলমেট নিপিন্ধিলে হয় তেতিয়াহ'লে নিশ্চয় বহু বেয়াই হ'লহেঁতেন সেইটো কাৰণে মই কওঁ সকলোৱে বাইক চলাওক আমি মা দেউতাসকলে ল'ৰা ছোৱালীক বাইক দিব লাগে কিন্তু তেওঁলোকক এইটোও শিকাব লাগে যে সকলোৱে হেলমেট পৰিধান কৰিব লাগে কাৰণ দুচকীয়া বাহন সাধাৰণতে এক্সিডেণ্ট হয় অভাৰ স্পীডিঙো হয় গতিকে যিবোৰ দৃশ্য মই দেখিছিলোঁ সেইবোৰ মই আজি বৰ্ণনা কৰিম খুবেই দুখ লগা দৃশ্য মই বহুতো এক্সিডেণ্ট মই সমভাগী হৈছোঁ তেওঁলোকক যিমান পাৰোঁ তাতে হস্পিটেল লৈ গৈছোঁ কিছুমানক প্ৰাণ বচাইছোঁও কিন্তু সিদিনাখন এটা যিটো লম হকক এক্সিডেণ্ট হৈছিলে অলৰেডি ল'ৰাটো ডেথ হৈ গৈছিলে তেওঁলোকৰ মা দেউতাহে ল'ৰাটোৰ ওপৰত কিমান আশা কৰিছিলে কিন্তু ল'ৰাটোৰ একমাত্ৰ সাৱধানতাৰ অভাৱৰ কাৰণে সি যদি হেলমেটটো পিন্ধি লয় সেইদিন ইঞ্চিডেণ্ট নহ'লে গতিকে মই আজিৰ এই ভিডিঅ'ত মোৰ লগত হোৱা ঘটনাবোৰ আৰু অন্যৰ লগত হোৱা ঘটনাবোৰ এটা বিৱৰণ দিম গতিকে ভিডিঅ'টো স্কিপ নকৰে এনলৈকে চাই থাকিব নিশ্চয় সকলোৰে কামত আহিব ও শিট ও মাই গড Oh my god, my god. Oi bhai, kun ba ase niki? Ha? Ye bhagwan. My god. Oi bhai, kun ba ase niki? Ye bhagwan. Oh bhai. বৰেই চেপা নহয় মা কি আচৰিত কাণ্ড এয়া মই ককাছৰ ফ্লাইঅভাৰত আছোঁ মানুহ নাই কি হ'ল অ ভাই এ ভগৱান কিবা এক্সিডেণ্ট হৈ পেলাই কিবা হ'ল নাই কি গাড়ীখনটো ইয়াত পৰি আছে কাৰ হয় কি কথা এ ভগৱান লাইটো অন হৈ আছে গাড়ী চাবিও লাগি আছে মানুহ ক'ত গ'ল অ ভাই পৰিল নেকি কোনোবা ইফালেদি ক'বান অ ভাই অ ভাই আয়ে ভগৱান এ ভগৱান ভগৱান ও মাই গড অ ভাই ভাই অ ভাই ও মাই গড মই কি কৰিম এতিয়া অ মাই গড কাক খবৰ দিওঁ পুলিচে এটা খবৰ দিয়া ভাল হ'ব এ ভগৱান ততাতৈয়াকৈ মই পুলিচলৈ ইনফৰ্ম কৰিলোঁ পুলিচে এম্বুলেঞ্চ লৈ আহিল যিহেতু ল'ৰাটো অলৰেডি ডেথ হৈ গৈছিলে কৰিবলগীয়া একোৱেই নাছিলে সেই নিশাটো মই ভালকৈ শুব পৰা নাছিলোঁ কাৰণ মোৰ এনেকুৱা এটা অনুভৱ হৈছিল মই যদি ল'ৰাজনক বচাব পাৰিলোঁ হয় নিশ্চয় ভাল লাগিলহেঁতেন কাৰণ যিসকলৰ ঘৰত এই ধৰণৰ ঘটনা হয় তেওঁলোকে অনুভৱ কৰিব পাৰে যে কিমান দুখদায়ক হয় আৰু সকলোলৈ মই অনুৰোধ কৰোঁ যাতে সকলোৱে বাইক চলাওঁতে হেলমেট পিন্ধে
আর এয়া চাও হঠাৎ আহি গেল ঘন কুঁয়লি, আর সেই নিশাটো এই ঘন কুঁয়লিটোর এক্সিডেন্ট হওয়া বলে কব খুঁজো। কেউ হয় সেইদিনাখন ল'ৰাজনে নিশ্চয় অভাৰ স্পিডিং কৰিছিল, আৰু যেতিয়া কাৰ্ভ লাইন পালে আৰু যিহেতু কুঁৱলি আছিলে সি তলকিবই নোৱাৰিলে, চাগে সি হঠাৎ ব্ৰেক খুব জোৰেৰে মাৰিলে, কমেও সি 80 পৰা 100 ফুটৰ দূৰত্বত সি ছিটিকি পৰিছিলে। চিধাই গৈ তাৰ মূৰটো ৱালত খুন্দা মাৰাৰ কাৰণে টোটেলি ব্ৰেইন হেমাৰেজ হৈ গৈছিল, আৰু তাতে সি মৃত্যুমুখত পৰিছিল। আৰু মোৰ যিটো ইঞ্চিডেণ্ট, চাওক আমি কণ্টেণ্ট ক্ৰিয়েটৰসকলে সদায় কণ্টেণ্ট বিচাৰি ফুৰোঁ, ঠিকে, কিন্তু যেতিয়া আমাৰ ওপৰত ঘটনাবোৰ হয় তেতিয়া আমি সেইবোৰ পাহৰি যাওঁ। মই কিং কৰ্তব্য বিমূঢ় হৈছিলোঁ, গতিকে মোৰ গাড়ীখন যেনেকুৱা অৱস্থাত আছিল নহয় এফালে হালি প্ৰায় প্ৰায় পৰু পৰু হৈ গৈছিলে, পিছৰ চকাটো গৈ পেলাই সেই দলঙত লাগি থকাৰ কাৰণে মই বাচিছিলোঁ। যি কি হওক নহওক সেইবোৰ দৃশ্য মই তেতিয়া কেমেৰাত বন্দী কৰিব নোৱাৰিলোঁ, কাৰণ যেতিয়া নিজৰ ওপৰত হয় তেতিয়া এই মূৰটোৱে কাম নকৰা হয়। বহুত ধন্যবাদ দেই বাবা, এইসকল যে দেখিছে মোৰ শুভকাংক্ষী, এওঁলোকে মোৰ গাড়ীটো উদ্ধাৰ কৰিলে। কি হ'ল ঘটনা ভাই? ভেৰি ভেৰি থেংক ইউ ভাই, ভেৰি ভেৰি থেংক ইউ। এতিয়া ঘটনাৰ সবিশেষ কওঁ, কাৰণ মই ইমানেই মানে টেনশ্যনত আছিলোঁ, ভিডিঅ' কৰিবলৈ পাহৰি গ'লোঁ। এয়া চাওক, ইয়াত গাড়ীৰ চকাটো আহি পেলাই ইয়াত সোমাই গৈছিলে, মানে ইয়াত যে এটা ডাঙৰ খাল আছে মই দেখাই নাছিলোঁ, কাৰণ আমি আহিছিলোঁ আজি ৰশ্মি ভণ্টিৰ বিয়াত উপস্থিত হ'বলৈ, আৰু মই গাড়ীখন ইয়ালৈকে পাৰ কৰি দিম ভাবিলোঁ। প্ৰথমতে গাড়ীখন ইয়াত লৈ গৈছিলোঁ, কিন্তু যিহেতু গাড়ী এখন ওলাব গতিকে মই বেক কৰিলোঁ, তো ছাডেনলি এটা হৰ্ণ মাৰিলে, স্কুটি এখন আহি আছিল, গতিকে মই ভাবিলোঁ গাড়ীখন মই ইয়াত লগাই দিওঁ এই ঠাইকেইটো লগাই অকণমান বেক কৰি দিওঁ ভাবিলোঁ। বাছ গাড়ীখনৰ এটা চকা সেই এই গোটেইখিনি ভাঙিলে চাওক, এতিয়া ভিতৰত কি ডেমেজ হৈছে নাজানো, কিন্তু গাড়ীখন ইয়াত ফচি গ'ল, ইফালে পাল্টি খাই গ'লহেঁতেন, কিন্তু ভাইটিসকলে সকলোৱে মোক সহযোগ কৰিলে, চবেই ইফালৰ পৰা ঠেলা মাৰিলে, মই অকণমান হিল ডিচেঞ্চিটো লগাই পেলাই বেক কৰিলোঁ। এতিয়া ধুনীয়াকৈ গাড়ীখন ওলাই গ'ল, চ' ইয়াকে কয় ভগৱান আছে সঁচাই, চ' ভগৱানে মোক বচালে। ৰশ্মি, এক্সট্ৰিমলি চৰি ৰশ্মি, তোমাৰ বিয়াৰ ভিডিঅ' বনাম বুলি ভাবিছিলোঁ, ব্লগত দিবলৈ আছিলোঁ, চ' আহিলোঁ দিয়া, একো নাই, ধুনীয়াকৈ ওলাই গ'ল, ভাইটিসকলে হেল্প কৰিলে, অঁ ওলাই গ'ল ওলাই গ'ল। আৰু এতিয়া এই ছিৰিয়াছ মেটাৰবোৰ বাদ দিওঁ, কেতিয়াবা আমি অসাৱধানবশতঃ কিছুমান ভুল কৰি পেলাওঁ। সাধাৰণতে আমি তিনিচকীয়া বাহনৰ অভাৰলোডিং কৰি পেলাওঁ, যেতিয়া আপ আহি যায় তেতিয়া সি পালটি খাই যায়, তেতিয়াও ডাঙৰ এটা দুৰ্ঘটনা হ'ব পাৰে। চাওক এই দৃশ্যটো, আৰু এই দৃশ্যটো চোৱাৰ পিছতে মোৰ ভিডিঅ'টো কৰিছোঁ সমাপ্ত। ভিডিঅ'টো চাই কেনে পালে, যদি ভাল পায় নিশ্চয় লাইক এটি কৰিব, চেনেলটো যদি নতুন নিশ্চয় ছাবস্ক্ৰাইব কৰিব, পুনৰ নতুন ভিডিঅ' লগ পাম, বাই বাই। এই কি ভগালী বিহু মানিছে নেকি? এই কমল, কি হৈছে আজি ভগালী বিহু বেছি হ'ল নেকি? আইৰে ভগৱান, কি কি উঠাইছানো, কি হৈছিল কি আচলতে? অ তাম, মই উঠিলে হ'ব নেকি? মই উল্টিব পাৰে, ৰিক্স আছে, আটকি গেল দে, আটকি গৈছে কিন্তু, এ মহা সমস্যা, আটকি মানুহ আটকি গেল কিন্তু, বস্তা নামা বস্তা নামা, ভগালী বিহু কি জে কি ববিতাহঁতে পিকনিক খোৱা সামগ্ৰী উঠাইছিলে, ঘটনা হৈ গ'ল নহয়, একদম হাতীৰ পোৱালি উল্টা নিচিনা লাগে না, ছটা হাতী।